সিল বহুজন আৰু বলিন সেটৰ সংস্পৰ্শলে আহাৰ বাবে ইতিমধ্যে আমি কৈছো যে আপোনালোকক আজি এই সংবাদ মেললৈ আদৰণি জনাইছো ৰাজ্যখনৰ কোভিড 19 পৰিবেশ এক প্ৰকাৰ কব গলে অপৰিৱৰ্তনীয় হৈ আছে আৰু আমি যি ধৰণে আগবাঢ়ি আছিলোঁ বা যিটো পৰ্যায়ত আমি আছিলোঁ তাৰ পৰা আমি কিমানখিনি আগবাঢ়িছোঁ সেই বিষয়ে আপোনালোকক মই এটা সম্যক ধাৰণা দিব চেষ্টা কৰিছোঁ আমাৰ অসমত হয়তো কোভিড পজিটিভ ৰোগীৰ সংখ্যা আজি 20,000 স্পৰ্শ কৰিব এই মুহূৰ্তত 19,754 জন আছে কিন্তু আমি ধৰি ল'ব পাৰোঁ যে আজি নিশাৰ ভাগলৈ প্ৰায় 20,000 ভৰি দিব ঠিক সেইধৰণে আমাৰ কোভিডৰ পৰা আৰোগ্য হৈ ঘৰলৈ উভতি যোৱা ৰোগীৰ সংখ্যাও আজিৰ দিনটোতে 13,000 ভৰি দিব আৰু সেই দৃষ্টিভংগীৰ পৰা যদি আমি চাব যাওঁ অসমত আমাৰ 65% আৰোগ্য যিটো ৰিকভাৰী ৰেট বুলি কয় আজি আমি 65% ভৰি দিছোঁহি 48 জন ৰোগীয়ে কোভিডত মৃত্যুবৰণ কৰিছে আৰু 0.24% অৰ্থাৎ 0.24% আমাৰ আজিৰ দিনত মৃতকৰ সংখ্যা বা মৰণোত্তৰ বা মৰ্টেলিটি ৰেট মই পিছলৈ কওঁ যে আমাৰ দেশৰ ভিতৰতে ৰিকভাৰী ৰেটত আমাৰ পজিশ্যন কেনেকুৱা আজিৰ দিনটোত আমি যদি চাব যাওঁ কোভিডৰ যিটো থাৰ্ড ৱেভ অসমত পলমকৈ আহিছিলে আন ৰাজ্যবিলাকৰ তুলনাত দিল্লী আদি ৰাজ্যই বহুদিন আগৰ পৰাই কোভিডৰ ভয়াবহ ৰূপটো দেখা পাই আছিলে আমি শেহতীয়াকৈ এই ভয়াবহ ৰূপটো দেখা পাইছোঁ তৎসত্ত্বেও দিল্লী গুজৰাট আৰু তামিলনাডুৰ পিছতে আজিৰ দিনটোত অসমৰ ৰিকভাৰীৰে 65.24% থিয় হৈ আছে আমাতকৈ দিল্লী গুজৰাট আৰু তামিলনাডু এই তিনিখন ষ্টেটত আমাতকৈ ৰিকভাৰী ৰেট বেছি যোৱা দিনটোলৈকে পশ্চিমবংগৰ আমাতকৈ ৰিকভাৰী ৰেট বেছি আছিল কিন্তু যোৱা সপ্তাহত আমাৰ ৰিকভাৰী ৰেট পশ্চিমবংগ আদি ৰাজ্যৰ তুলনাত অধিক হৈ গ'ল আৰু বৰ্তমান দিল্লী গুজৰাট আৰু তামিলনাডুৰ পিছতে অসমৰ ৰিকভাৰী ৰেট মৰ্টেলিটিৰ ক্ষেত্ৰত অসমৰ মৰ্টেলিটি দেশৰ ভিতৰতে উত্তৰ পূবৰ ৰাজ্যসমূহক মই ইয়াত অনা নাই মৰ্টেলিটিৰ ক্ষেত্ৰত দেশৰ ভিতৰতে আজিৰ দিনটোতো আমি আটাইতকৈ কমত আছোঁ আমাৰ পিছতেই কেৰেলাৰ 0.37% তামিলনাডুৰ 1.43% গতিকে ৰিকভাৰী ৰেট আৰু মৰণোত্তৰ যিটো মৰ্টেলিটি ৰেট বুলি কয় এই দুয়োটাতে অসমে আজিৰ দিনটোত দেশৰ ভিতৰতে তৃতীয় বা চতুৰ্থ স্থানত ৰিকভাৰীৰ ক্ষেত্ৰত আৰু মৰণৰ ক্ষেত্ৰত বা মৰ্টেলিটি ৰেটৰ ক্ষেত্ৰত আমি আটাইতকৈ নিম্ন মৰ্টেলিটিত আমি থিয় হৈ আছোঁ আমাৰ অসমৰ আজিৰ দিনত কোভিডৰ স্থিতি মই আগতে কৈছোঁ যে 19,754টা ৰিকভাৰী 12,888টা আৰু এক্টিভ কেছ আজিৰ হাতত আমাৰ হাতত 6,815 আমি 15ত থিয় হৈ আছোঁ আমাৰ ৰাজ্যখনত আমি যদি চাব যাওঁ যে 15 জুলাইৰ ভিতৰত এই
এক মাহৰ ভিতৰত যদি আমি দেখা পাওঁ তেতিয়া হলে আমি দেখা পাওঁ যে এমাহৰ ভিতৰতে আমাৰ ৰাজ্যখনত 12000